আপোনালোকে মোৰ চেনেলৰ অন্য এটি নতুন ভ্লগলে আশা কৰোঁ সকলো ভালেই আছে। আচলতে সেইটোৱে বিচাৰোঁ, সকলোবোৰ ভালে থাকক, আমাৰো ভালেই। কিন্তু আজি দুই তিনিদিনমানৰ পৰা মোৰ মনটোৱে খুব বেয়া। আচলতে দেখিছেই আপোনালোকে মই একো নতুন ভ্লগ শ্লগ দিয়া হোৱা নাই, কাৰণ মোবাইলটো অকণমান বেয়া হৈছিলে আৰু বহুত ভাল ভাল মানে ভিডিঅ' কেইটামান মোৰ ডিলিট হৈ গ'ল, যাৰ কাৰণে মই ভ্লগ দিব পৰা নাই। জানেই যে শিৱৰাত্ৰি হৈ গ'ল আৰু শিৱৰাত্ৰিত মই বহুত ধুনীয়া ধুনীয়া ভিডিঅ' কেইটামান কৰি ৰাখিছিলোঁ। আচলতে আমি শিৱৰাত্ৰি চাবলৈ গৈছিলোঁ মৰম, মই আৰু মৰমৰ দেউতাক, সেইটো এটা ধুনীয়া ভিডিঅ' লৈছিলোঁ। কিন্তু সেইটো ইডিট চিডিট কৰি মেলি একদম দিব পৰা কৰি ৰাখিছিলোঁ, কিন্তু দিব নোৱাৰিলোঁ, ডিলিট হৈ গ'ল। আৰু শিৱৰাত্ৰি আচলতে আমাৰ এটা অনুষ্ঠানো আছিলে, নিমন্ত্ৰণ কৰিছিলে এঠাইলৈ, তালৈ গৈছিলোঁ, তাতো এটা ধুনীয়া ভিডিঅ' আপোনালোকৰ বাবে প্ৰস্তুত কৰিছিলোঁ, সেইটোও দিব নোৱাৰিলোঁ, ডিলিট হৈ গ'ল। সেইকাৰণে মনটো বহুত বেয়া। আচলতে যিসকলে এনেকৈ ভিডিঅ' লৈ ইডিট কৰি দিব নোৱাৰি ডিলিট হৈ যায় তেওঁলোকে বুজি পাব পাৰোঁ। হ'লেও একো নাই, নতুন ভিডিঅ' পাই থাকিব আৰু, এতিয়া লাহে লাহে মনটো ভাল লগাইছোঁগৈ আৰু, বেলেগ নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু এতিয়া দেখিছে আছোঁ পথাৰৰ মাজত, আৰু এইফালে এয়া মৰম, তাৰপিছত আমাৰ পোৱালি গণেশ ধুন খেলি আছে, মই আহিছোঁ আপাহঁতৰ লগত, এইয়া এতিয়া আচলতে পথাৰত কি ওলাইছোঁ জানেই নহয়, মানিমুনি। খুব এইটো মানে ছিজনেই আৰু, পথাৰত যেতিয়া ধান কাটি দিয়াৰ পিছত নৰাৰ তলত খুব মানিমুনি হয়, আৰু আমি আহিছোঁ মানিমুনি বুটলিবলৈ। কালিও বুটলিছিলোঁ, নিলোঁ ঘৰত, মৰমক অকণমান খোৱালোঁ, চবেই কৈছে বোলে খোৱালে ভাল। তাইক বাৰু এইবাৰ প্ৰথম খুৱাইছোঁ মানে কালি, আৰু আজিও ভাবিছোঁ অকণমান বুটলি নিম, সেইবাবে আহিলোঁ। তেতিয়াহ'লে বুটলি লওঁ, চাই থাকিব ভিডিঅ'টো, লগ পাই থাকিম, দেখাই থাকিম আৰু। এতিয়াতো আবেলি 4টাই বাজিব হ'ল, তাৰ পাছৰখিনি ৰাতিলৈকে কি হয় দেখাবলৈ চেষ্টা কৰিম, চাই থাকিব ভিডিঅ'টো। এতিয়া প্ৰস্তুতি চলাই থকা হৈছে ৰাতিৰ সাঁজৰ বাবে, আৰু আজি অলপ সোনকালেই বনোৱা হৈছে কাৰণ এফালে যাবলৈ আছে, দেখাম আপোনালোকক, চাই থাকিব। আৰু এয়া মায়ে জুইতে বনাইছে মাছ, আজি ঘৰতে মাছ এজনী লৈছিলে, আৰু তাৰে মায়ে বনাব এতিয়া জাতিলাও, দাইল, বিলাহী, মাছ, আৰু মায়ে বনাইছিল জুইত। আৰু আনফালে গেছত মই বনাই আছোঁ আৰৈ চাউলৰ ভাত। এইফালে আচলতে ঠাণ্ডা ভাত অলপ আছে, মায়ে মই ঠাণ্ডাকৈ খাম, দেউতা আৰু মানুহজনৰ বাবে আৰৈ চাউলৰ ভাত মই গেছতে পাতি দিছোঁ। আৰু লগতে আছে অসমীয়া আলুগুটি সৰু সৰু, এইফালে ভালকৈ ধুই পানি মই দুফাল দুফাল কৰি লৈছোঁ। গম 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 অসমীয়া আলু খাইছে, এফালে চাই দিয়া, কৈ দিয়া কেনেকৈ খাইছা। গম, মই ঠাণ্ডা কৰি দিম, মই ঠাণ্ডা কৰি দিম। আৰু এফালে আমি জিজি খাম, ধুনু ধুনু জিজি খাম, জিজি বনি আছে জিজি, এইয়া আমি জিজি খাম দেই, হ'ব দিয়া। ফালে পাপাৰ কাৰণে মাছ বিলাহী, ই মাছ দেখোন ভাগিয়ে থাকিলে, কালাৰটো বৰ ভাল নাহিলে দেখোন। হেল্ল' আৰু এতিয়া আমি ঘৰৰ সকলোবিলাক লগ হৈ যাবলৈ ওলাইছোঁ এফালে, আৰু এতিয়া সন্ধিয়াৰ বাজিছে 8:30, মৰমো যাব যিহেতু তাই সোনকালে শুয়ে দিয়ে, আৰু শুই থকা মতে তাইক উঠাই লৈ উলিয়াই মেলি লৈ লৈছোঁ আৰু, মই দেউতা মানুহজন সকলোকেইজনেই যাওঁ, আৰু তেওঁলোকে বাহিৰত গাড়ী উলিয়াইছে। মই ভাবিলোঁ আপোনালোককো কথাটো জনাই লওঁ, তেতিয়াহ'লে আহক ক'লৈ যাওঁ কি কৰোঁ আপোনালোককো দেখাওঁ। ঠিক আছে, তেতিয়াহ'লে গৈ থাকোঁতে লগ পাই থাকিম, দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। আৰু এইফালে গাড়ী ৰেডি, গাড়ী উলিয়ালে এতিয়া তেতিয়াহ'লে যাবহে লাগে আৰু, গৈ লওঁ। আমাৰ বাইদেউ ঘৰ নাই নেকি,
আয়ো কাল নাজানি নাজানি যাম বৈ আকৌ নাজানি কেনে খাই যাবি ভাত নহয় ভাত খাই আহিছো খাই সোনকালে বনাই মেলি খাই আৰু মাছজনী আনিলেগে তাহলে ভাওনা মানুহ গেট খাবলৈ দিছে নেকি ভাত আৰু এইফালে ই হৈছে আমাৰ ভাগিন মানে মানুহজনৰ বায়েকৰ ল'ৰা আৰু ই আজি ভাওনাত লৈছে নন্দী আৰু এইফালে আছে গ্ৰীণ ৰুম মানে ইয়াতে ভাৱৰীয়াসকলক মেকআপ কৰা হৈছে ইয়াতে সকলোৱে এতিয়া মেকআপত ব্যস্ত যিহেতু ভাওনা আৰম্ভ হ'বলৈ বেছি সময় নাই গতিকে আহক আকৌ ভাওনা মাজলৈ উভতি যাওঁ Yeah.
সমাগত বসন্ত পূর্ণিমার তিথি মই এক মহাযজ্ঞ কৰি আৰু সেই যজ্ঞ আমন্ত্ৰণৰ ভাৰ মই আপোনাকে কৰিছো প্ৰদান কি আনন্দৰে কৰিবলৈ গ্ৰহণ তোমাৰ ইচ্ছাত মই নকৰো বাৰ Yeah.